ছেম ব্লক ডে থ্ৰী আৰু এতিয়া হাউচ বোট এৰি কেনে যাওঁ বাহিৰত চিকাৰত অকণমান 1 ঘণ্টামান ফুৰিম। ফুৰাৰ পিছত আকৌ বেলেগ এটা হোটেলত চেক ইন কৰিম, তাৰপিছত আকৌ বেলেগ জেগাত এক্সপ্ল'ৰ কৰিব যাম। অলপ ডেঞ্জাৰ বেছি, মই ঘূৰি আহিলোতো। ৰেডি? আৰু এটা নতুন লোকেশ্যন, নতুন হোটেল। আমি মানে এই ট্ৰিপত ৰুম চেঞ্জ কৰি আছোঁ, 3 বাৰ ৰুম চেঞ্জ কৰিছোঁ আমি। থেংক ইউ ভাইয়া, ডাইৰেক্ট জেগাত গুচি যায় মোৰ বেগ। এইটো অকণমান ৰুম, সৰু ৰুম, বাট ভাল, মজা লাগি আছে। আৰু দীপে য'তে আহে তাতে আগতে বাথৰুমৰ দৰ্শন কৰি লাগিব। বাথৰুমো ধুনীয়া, বাথৰুম মেইন, বাথৰুম আমাৰ চাফ লাগে। বঢ়িয়া চাৱাৰ আছে। চলাম ৰ মই, এতিয়া মোবাইলটো সোমাই লওঁ। আজি আমাৰ জম্মু কাশ্মীৰৰ লাষ্ট ডে আৰু লাষ্ট স্পটৰ এক্সপ্ল'ৰ কৰি আছোঁ। মোৰ লগত অসীম দাও আছে, অসীম দা আগত গৈ আছে। ভাইয়া, জেগাৰ নাম কিয় হে? দুধ পাথৰি। और इसमें देखने वाला चीज क्या है? देखने वाला आगे रिवर है। रिवर है, हाँ, और सब जगह जा रहे देखने वाला। हाँ, आगते आगत रिवर से रिवर सब जाम। और मैं इतना वर्तमान आसो पनीर, पनीर राइड कर आसो। ओकिम द एक्सपीरियंस कने का? बहुत बेसी ভাল। हाँ, कान इब्लक और फले गई ग्रास वाला पूरी हवन से सर दिन टोट नहीं लाइस। অসীম দে ভাবি আছে ইয়াতে এটা বিহু গান কৰিব বুলি ভাবি আছে, প্লেনিং কৰিব অসীম দে ইয়াতে বিহু। অসীম দে প্লেনিং কৰাৰ পিছত ফাৰ্ষ্ট টাইম হ'ব এই এনেকৈ হিলি এৰিয়াত বিহু হেৰি কৰা, নালাগে ভাই। অঁ, আৰু দাদাৰ লগত কথা পাতি পাতি গম পালোঁ ইয়াতে ৰাজীৱ ফিল্মৰ শ্বুটিং হৈছিলে, যোনটো ফিল্মত আলিয়া ভাট আছিলে।
আৰু এইটো জাগাৰ নাম দুধপাত্ৰী আৰু এবাৰ কৈ দিম দুধপাত্ৰী তলত আহি পালোঁ দেখা পাইছে তাতে মানুহ আছে আৰু এনভাইৰমেণ্টটো ধুনীয়া মানুহে এনে নকয় কাশ্মীৰ ইজ হেভেন অফ ইণ্ডিয়া তোমাক নাপায় বাবা তো আজি ইয়াতে লাষ্ট এক্সপ্ল'ৰ কৰিম ইয়াতে ভালকে অকণমান এনজয়টো কৰিব নোৱাৰে ট্ৰেকিং কৰিম অকণমান ওপৰলৈকে যাম ওপৰলৈকে যাম এইখিনি যাম ওপৰলৈকে যিমান পাৰোঁ ওপৰত উঠিম নহ'লে তলত যাম পানীৰ ওচৰত যাম কি মজা ঠাণ্ডা আছে কিন্তু আমাক বহুত মিছ কৰিছোঁ তুমি কাৰোবাক মিছ কৰি আছে আৰু মোৰ আপুনি যদি মিছ কৰি আছে বহুত দুখ হেভি দুখ পৰে মোৰ ভাল লাগিছে মই অকলে ছিংগল ছিংগল আৰামত এক্সপ্ল'ৰ কৰি আছোঁ যেতিয়া হ'ব যেতিয়া গম যেতিয়া হোৱাৰ তেতিয়া তাৰ কষ্ট এতিয়া ফোনত নাপালে তাৰ বাৰে বাৰে নেটৱৰ্ক আমাৰ আমাৰ একচুৱেলি নেটৱৰ্ক নাই হোটেল পায়ে আমি আগতে ৱাইফাই সুধো আছে নে নাই ভাইয়া ৱাইফাই হোগা কিয় পাছৱৰ্ড দিছে না আমাৰ দুটা তেনেকুৱা হৈছে কিন্তু ভাল কি লাগে যে ফোন চোন নাহে অকণমান মাইণ্ড ফ্ৰেছ কৰিব পাৰিছোঁ আমি ইয়াতে আহি কেনে আৰু আপোনালোকে আমাৰ ভিডিঅ'টো চাই কেনেকৈ পালে জনাব কি কি কৈ আছিল আৰু মোৰ মানুহজনী আছে এটা কৈ দিওঁ মনালিছা ব্লগ বুলি সেইটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব লাইক কমেণ্টো কৰিব দেই আপোনালোকে ইউটিউবত চাৰ্চ কৰিব মনালিছা ব্লগ তাতে যাব আৰু অকণমান সৰু সৰু ক্লিপছ চাগে তাইক আমি দিম ভাবি আছোঁ তাইৰ অকণমান চেনেলটো আপডেট হোৱাৰ কাৰণে দীপে কিছুমান ফুটেজ লৈছে সৰু সৰু ফুটেজ লৈছে তাতে আপোনালোকে চাব পাৰিব অকণ সৰু সৰুকৈ চ' দুটা চেনেল ছাবস্ক্ৰাইব কৰিব